নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালেই আছে আৰু সাথে বছৰটোৰ শেষ হ'বৰ হ'ল আপোনালোকৰ নিউ ইয়াৰৰ কাৰণে প্লেনিং নিশ্চয় কিবা কিবি আছে বা পিকনিক গ'ল নে আপোনালোকে ক'ত গৈছে কমেন্ট কৰি জনাবচোন যিহেতু ফেমিলি মেম্বাৰখিনিৰ কোনে কি কৰিছে জানিব মন যায় আৰু মই ভাবি আছোঁ আপোনালোকৰ জেগাবোৰলৈ এবাৰ যাম বুলি কিনে নিশ্চয় আপোনালোকক লগ পাম তেনেকৈ এতিয়া কালেকশ্যনসমূহ দেখুৱাও কাৰণ সিজনৰ সময় তেনেকৈ ভাবিলেও সময় নিমিলা হৈ গৈছে ঠিক আছে এতিয়া মই কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ আৰু যিসকলে নতুনকৈ ভিডিঅ' চাই আছে তেওঁলোকক জনাওঁ মোৰ পৰা বস্তুসমূহ পাৰচেছ কৰিবলৈ হ'লে অনলাইন পে'মেণ্ট কৰিব লাগিব কেছ অন ডেলিভাৰী নহ'ব সময়ৰ লগতে সময়ৰ বাহিৰত বস্তুসমূহ পাৰচেছ কৰিব পাৰিব ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব নতুন কালেকশ্যনৰ আপডেটবোৰ আপোনালোকে পাই থাকিব আৰু ভিডিঅ'টো যদি ভাল পায় অসুবিধা নহয় তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আজি প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ মই পাইপ ডিজাইনৰ এটা সেট পিন্ধিছোঁ আৰু বৰ্তমান পাইপ ডিজাইনৰ সেটবোৰ খুব ট্ৰেণ্ডত চলি আছে এইটো চাওক মই পাইপ ষ্টাইলত পিন্ধি আছোঁ আৰু ইয়াতে তিনিটা ছানফ্লাৱাৰ ডিজাইন কৰা গৈছে ইয়াৰ ভিতৰত গ্ৰীণ আৰু পিংক কম্বিনেশ্যন কৰা গৈছে আৰু বেক চাইডে টাৰ্চেল আছে ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব শকত ডিঙিসকলেও ধুনীয়াকৈ পিন্ধিব পাৰিব ইয়াৰিংছো টপত আছে মই এযোৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব প্ৰাইচটো আহিব মাত্ৰ 550 টকা অল অসমত শ্বিপিং ফ্ৰী পাব আৰু এটা ইয়াৰ কালাৰ অপশ্যন দেখুৱাইছোঁ এইটো ৰেড কালাৰত আহিব আৰু এইটো একদম ওচৰৰ পৰা দেখুৱাইছোঁ যাতে আপোনালোকে বুজি পায় বস্তুটো কেনেকুৱা হয় এয়া দেখিছেনে বিৰাট ধুনীয়া হয় কালেকশ্যনটো পাইপ ষ্টাইলত থাকিব মই পিন্ধি দেখুৱাই দিম জাষ্ট ওচৰৰ পৰা দেখুৱাইছোঁ যাতে আপোনালোকে বস্তুটো কেনেকুৱা হয় বুজিব পাৰে নেক্সট চাওক এইটো ৰেড কালাৰত আছে পিন্ধি দেখুৱাইছোঁ ইয়াৰিংছটো এনেকৈ টপত থাকিব ইয়াৰিংছটো টপত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব 550 অল অসমত শ্বিপিংটো ফ্ৰী পাব নেক্সট কালাৰটো চাওক এইটো ব্লেক কালাৰত আহিব আৰু ব্লেক কালাৰটো সকলোৱে বহুত বেছি ভাল পায় একদম চাওক কিমান যে ধুনীয়া হয় যদি ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 550 টকা অল অসমত শ্বিপিং ফ্ৰী পাব এইটো লং শ্বৰ্ট মানে অকণমান বহলকৈ পিন্ধিব পাৰিব যিহেতু টাৰ্চেল আছে ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব নেক্সট যিটো কালেকশ্যন দেখুৱাব ওলাইছোঁ আপোনালোক বহুতে বিচাৰি থকা এটা কালেকশ্যন আৰু কাষ্টমাইজ হয় আছিলে এইটো গল্ডেন মণিত এনেকৈ গল্ডেন মণিৰ গুঠনিত কালেকশ্যন লাগে এইটো বেক চাইডে টাৰ্চেল আছে যথেষ্টখিনি লং হয় আৰু একেবাৰে লাষ্ট কালাৰ অপশ্যন দুটাই আছে বাকী কালাৰ অপশ্যনবোৰ সকলো শেষ হৈ গ'ল ৰেড গ্ৰীণ এইবোৰো আছিলে বৰ্তমান হোৱাইটত আৰু ব্লু গ্ৰীণ তিনিটা কালাৰে আছে যিটো ভাল লাগে সেইটো আপোনালোকে ল'ব পাৰিব এইটো চাওক বহুত ধুনীয়া এটা কালেকশ্যন ইয়াৰে প্ৰাইচটো প্ৰথম অৱস্থাত যেতিয়া দেখুৱাইছিলোঁ চেম্পলৰ কাৰণে আহিছিলে প্ৰাইচটো মই ইমান এটা গম নাপালোঁ ভিডিঅ'ত কৈ দিলোঁ কিন্তু সেইটো প্ৰাইচ নহয় ইয়াৰে প্ৰাইচটো 599 হ'ব যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব খুব ধুনীয়া কালেকশ্যন 599 শ্বিপিং ফ্ৰী দিয়া গৈছে ইয়াৰ কালাৰ অপশ্যন কালাৰ অপশ্যন ব্লু কালাৰটো আছে যদি ব্লুটো ভাল লাগে তেতিয়াহ'লে ব্লু কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব গ্ৰীণ কালাৰটো মই পিন্ধি দেখুৱাই আছোঁ এয়া গ্ৰীণ কালাৰটো মই পিন্ধি দেখুৱাইছোঁ আৰু ইয়াৰিংছটো এনেকৈ হেংগিঙত থাকিব যদি আপোনালোকে ইয়াতকৈ লংকৈ পিন্ধিব বিচাৰে ইয়াতকৈ লংকৈ পিন্ধিব পাৰিব খুব ধুনীয়া কালেকশ্যন প্ৰাইচটো অনলি 599 অল অসমত শ্বিপিংটো ফ্ৰী পাব নেক্সট আৰু এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ এই কালেকশ্যনটোৰ আপডেট মই অহাৰ লগে লগেই শ্বৰ্টছত দিছিলোঁ খুব ধুনীয়া কালেকশ্যন হয় ডিজাইন দেখিছেনে ব্ৰাইড হিচাপে পিন্ধিব পাৰিব এইফালে দুফালে দুটা লিপ ডিজাইনত আছে আৰু গল্ডেন মণিৰ কাম কৰা আছে বেক চাইডে টাৰ্চেল আছে যথেষ্টখিনি লঙত পিন্ধিব পাৰিব ইয়াৰিংযোৰো হেংগিঙত আছে যদি ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব 699 অল অসমত শ্বিপিংটো ফ্ৰী পাব জল্দি বুকিং কৰি ল'ব শ্বৰ্টছতে অলৰেডি বুকিং হৈ গৈছে যথেষ্টখিনি যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ এইটো পাইপ ষ্টাইলতে আছে চাওক পাইপ ষ্টাইলত আছে আৰু বহু সংখ্যক পাইপ ষ্টাইলত এনেকুৱা হয় ডিঙিটো শকত হ'লে পিন্ধিব অসুবিধা হয় কিন্তু এইকেইটাত অসুবিধা নাপায় কাৰণ বেক চাইডে টাৰ্চেল আছে যিবিলাকৰ বেক চাইডে টাৰ্চেল আছে শকত ডিঙিসকলেও ধুনীয়াকৈ পিন্ধিব পাৰিব কিন্তু চেইন থাকিলে কিছুমানত অলপ প্ৰব্লেম পায় কিন্তু এইটো মানে চাওক মই পিন্ধি কেনে দেখুৱাইছোঁ ইয়াৰিংছটো হেংগিঙত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া কালেকশ্যন হয় প্ৰাইচটো মাত্ৰ 599 অল অসমত শ্বিপিং ফ্ৰী পাব বিৰাট ধুনীয়া একদম ওচৰৰ পৰা দেখুৱাই দিছোঁ চাওক বিৰাট ধুনীয়া অনলি 599 অল অসমত শ্বিপিংটো ফ্ৰী পাব
নেক্সট আৰু এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ এইটো পিন্ধিলে আপোনালোকে ভালদৰে বুজি পাব তথাপি বস্তুটো দেখুৱাই দিছোঁ এনেকৈ বলমণি থাকিব আৰু বেক চাইড এইটো চাইডে লিড থাকিব পিন্ধিলে ইয়াৰ আচল লুকটো দেখা পাব কেনেকুৱা লাগে পিন্ধি কেনে দেখুৱাইছোঁ ডিজাইনটো যে কিমান ধুনীয়া হয় এইফালে এনেকৈ লিভ ডিজাইনৰ কাম কৰা থাকিব আৰু এইটো চাইডে 8টা বলমণি থাকিব যদি আপোনালোকে ভাবে যে এইটো অকণমান এইটো লিভখিনি এইটো চাইডে আনি কিনে মই এইটো বলমণিখিনি এইফালে পিন্ধোঁ তেনেকৈও পিন্ধিব পাৰিব যোনফালে আপোনালোকৰ সুবিধা হয় যেনেকৈ পিন্ধিব মন যায় তেনেকৈ পিন্ধিব পাৰিব মই এইটো চাইডেলৈ পিন্ধিছোঁ আপোনালোকে এই লিভখিনি এইটো চাইডে হোৱাকৈও পিন্ধিব পাৰিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংযোৰ এনেকৈ লিভ ডিজাইনতে আছে প্ৰাইচটো মাত্ৰ 549 অল অসমত শ্বিপিংটো ফ্ৰী পাব বেক চাইডে টাৰ্চেল আছে লংকৈ পিন্ধিব বিচাৰিলেও লংকৈ পিন্ধিব পাৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব 549 অল অসমত শ্বিপিং ফ্ৰী আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ কালেকশ্যনসমূহ চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব নিউ কালেকশ্যনৰ আপডেট লৈ আহিম সোনকালে শ্বৰ্টসমূহ চাবলৈ নাপাহৰিব তাতে নতুন আপডেট দিয়া হয় আজিলৈ এৰিছোঁ ধন্যবাদ